মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই ক্লাছ 8ৰ গণিত বিষয় যেটো আনন্দাram borooah একাডেমীৰ দ্বাৰা প্ৰকাশ কৰা হৈছে এই গণিত বিষয়ৰ 10 নম্বৰ অধ্যায় চতুৰ্ভুজ অংকন তাৰে মই এক্সাৰসাইজ 10.1 ৰ 16 নম্বৰ আৰু 17 নম্বৰ প্ৰশ্ন এইটো ভিডিঅ'ত সমাধান উলিয়াম অংকন কৰি দেখুৱাম। এটো 16 নম্বৰ প্ৰশ্নটোত কৈছে এ বি সি ডি চতুৰ্ভুজটো অংকন কৰা যাতে এ বি 5.5 cm বি সি 3.5 cm এ 60 ডিগ্ৰী কোণ বি 105 ডিগ্ৰী কোণ আৰু ডি 90 ডিগ্ৰী কোণ হ'ব লাগিব। তো ইয়াত লিখিছো বাকিখিনি ইয়াত লিখা হৈছে। তো ইয়াত মোটামুটিভাৱে কি কৰিব লাগিব চতুৰ্ভুজটো ইয়াত অংকন কৰিব লাগিব। তো এনেকে মই অংকন কৰি দেখুৱাইছো। ইয়াত এটো 60 ডিগ্ৰী হ'ব লাগিব, এটো 105 ডিগ্ৰী। তাৰ পিছত ইয়াত কি হ'ব লাগিব, ইয়াত 90 ডিগ্ৰী কোণ এটা হ'ব লাগিব। তো এনেকুৱা হ'ব ইয়াত 90 ডিগ্ৰী কোণ। তাৰ পিছত এইখিনি আছিল। তো ইয়াত এ বি সি আৰু ডি বিন্দু। তো এটো হল 5.5 cm, এটো হল আমাৰ কিমান হ'ব লাগিব, এটো আমাৰ 3.5 cm। তো এইখিনি হ'ব লাগিব। তাৰ পিছত ইয়াত অংকনৰ ধাপবোৰ লিখা হৈছে। এক নম্বৰ অংকনৰ ধাপত কৈছে যে এ বি 5.5 cm দৈৰ্ঘ্যৰ এটা ৰেখাখণ্ড আঁকি ল'ব লাগে। আঁকি লোৱা হ'ল। গতিকে স্কেলৰ সহায়ত মই এইখিনি আঁকি লওঁ। 5.5 cm, গতিকে ইয়াৰ পৰা এইখিনিলৈকে 5.5 cm। গতিকে এইটোক আমি নাম দিলোঁ এ আৰু বি বিন্দু। তাৰপিছত এতিয়া এই বিন্দুটোত আমি যিকোনো ব্যাসাৰ্ধ লৈ এটা 60 ডিগ্ৰী কোণ আঁকিম। এনেকৈ এটা বৃত্তচাপ ল'লোঁ। তাৰপিছত এই বিন্দুটোৰ পৰা এনেকৈ বৃত্তচাপ এটা ল'লোঁ। এই চাপটো য'ত ছেদ কৰিছে সেই বিন্দুৰ মাজেৰে এটা ৰেখাখণ্ড এটা ৰশ্মি অঁকা হ'ল। এই ৰশ্মিটো এই বিন্দুটোৰ লগত কি কৰিব, 60 ডিগ্ৰী কোণ কৰিব। গতিকে এইটো এটা ৰশ্মি এ এক্স ৰশ্মি। তাৰপিছত কি কৰিব লাগিব, এটা 105 ডিগ্ৰী কোণ আঁকিব লাগিব। ইয়াতে এটা 105 ডিগ্ৰী কোণ আঁকিব লাগিব। গতিকে এইটো বিন্দুৰ পৰা যিকোনো ব্যাসাৰ্ধ লৈ এটা বৃত্তচাপ আঁকিলোঁ। তাৰপিছত ইয়াৰ পৰা এটা বৃত্ত কাটিলোঁ, ইয়াৰ পৰা আকৌ এটা কাটিম এনেকৈ। তাৰপিছত ওপৰ ফালে দুটা বৃত্তচাপ ল'ব লাগিব এই দুটা বিন্দুৰ পৰা এনেকৈ লোৱাৰ পিছত যিটো বিন্দুত কাটিলে সেই বিন্দুটোৰ মাজেৰে আমি কাল্পনিক ৰেখা মানে এনেকৈ কাল্পনিক ৰেখা ধৰি মই ইয়াতে য'ত কাটে তাত অলপ চিন দি ল'লোঁ। এতিয়া এই দুটা বিন্দুৰ পৰা যিকোনো ব্যাসাৰ্ধ লৈ আগৰ সমান হ'লেও হ'ব, দুটা বৃত্তচাপ আঁকি ল'লে হ'ল। এই দুটা বিন্দুৰ পৰা দুটা বৃত্তচাপ ল'লোঁ। যিটো বিন্দু ছেদ কৰিলে সেই ছেদ বিন্দুৰ মাজেৰে এটা ৰশ্মি টনা হ'ব বি বিন্দুলৈ। এইটো এটা ৰশ্মি, এইটো ৱাই ৰশ্মি দিলোঁ, বি ৱাই ৰশ্মি। তো এইখিনি হ'ব আমাৰ কিমান, 105 ডিগ্ৰী কোণ। এতিয়া এই এক্স ৰশ্মিৰ পৰা আমি 3.5 cm দৈৰ্ঘ্যৰ ৰেখাখণ্ড আমি কাটি ল'ব লাগিব। এতিয়া ইয়াতে আমাৰ কৈছে কি যে এই বিন্দুত বি এ এক্স 60 ডিগ্ৰী কোণ অংকন কৰা হ'ল, বি বিন্দুত বি এ বি ৱাই 105 ডিগ্ৰী কোণ অংকন কৰা হ'ল। এক্স ৰশ্মিৰ পৰা এ ডি 3.5 cm হোৱাকৈ কাটি লোৱা হ'ল। তো এই এক্স ৰশ্মিৰ পৰা আমি কি কৰিম, 3.5 cm দৈৰ্ঘ্যৰ ৰশ্মি এই দৈৰ্ঘ্যৰ ৰেখাখণ্ড কাটি ল'ম। ইয়াৰ পৰা ইয়ালৈকে 3.5। গতিকে এইখিনি কম্পাছৰ সহায়ত জুখি লওঁ। তো কম্পাছেৰে এইখিনি কৰিলোঁ, জুখি ল'লোঁ। তো এই বিন্দুটোৰ নাম দিয়া হ'ল ডি বিন্দু। তো ডি বিন্দুত আমাৰ কি কৰিব লাগিব, 90 ডিগ্ৰী কোণ আঁকিব লাগিব। ডি বিন্দুটোত আমাৰ 90 ডিগ্ৰী কোণ আঁকিব লাগিব। তে কম্পাছটো মই অলপ চপাই লৈছোঁ। এনেকুৱাকৈ এটা বৃত্তচাপ আঁকিলোঁ। তাৰপিছত ইয়াত যিটো বিন্দুত কাটিলে ইয়াৰ পৰা এটা আৰু ইয়াৰ পৰা আন এটা বৃত্তচাপ এনেকৈ লোৱা হ'ল। আৰু এই সন্মুখত দুটা বৃত্তচাপ এনেকৈ লোৱা হ'ব, এনেকৈ দুটা বৃত্তচাপ লোৱা হ'ব। এতিয়া যিটো বিন্দুত কটাকটি কৰিলে সেই বিন্দুটোৰ মাজেৰে এই ডি বিন্দুটোৰ মাজেৰে কি কৰিব লাগিব, এটা ৰশ্মি আঁকিব লাগিব। সেইটো হ'ব আমাৰ ডি জেড ৰশ্মি। এইটো হ'ব আমাৰ 90 ডিগ্ৰী এংগল। এতিয়া বাকী যিখিনি হেৰি আছিলে আমাৰ চতুৰ্ভুজটো অংকন কৰা হ'ল। এতিয়া এইটো যিটো বিন্দুত কাটিছে
বি ৱাই ৰশ্মি তাৰ আমি চি নাম দিলোঁ এতিয়া এটা 90 ডিগ্ৰী এইটো হ'ল আমাৰ 60 ডিগ্ৰী কোণ এতিয়া গোটেইখিনি আমাৰ কাম হৈ গ'ল এটা এটা চতুৰ্ভুজ হ'ল এ বি চি ডি গতিকে যিখিনি আছিলে এতিয়া এইবোৰ মুছি দিব পাৰোঁ এইবোৰ আমি এনেকৈ লাহেকৈ মুছি দিব পাৰোঁ নিদিলেও হয় এনেকৈ থাকিলেও হ'ব তো এইখিনি আমাৰ এইটো প্ৰশ্নৰ এনসাৰ আছিলে অংকনৰ ধাপবোৰ আপোনালোকে ইয়াৰ পৰা লিখি ল'ব তাৰপিছত 17 নম্বৰ প্ৰশ্নটো কোৱা হৈছে যে এটা চতুৰ্ভুজ পি কিউ 6 সেন্টিমিটাৰ কিউ আৰ 4 সেন্টিমিটাৰ কিউ কোণ 90 ডিগ্ৰী আৰ কোণ 120 ডিগ্ৰী আৰু এছ কোণ হ'ল 105 ডিগ্ৰী কোণ পি নিৰ্ণয় কৰি এই চতুৰ্ভুজটো অংকন কৰা গতিকে কি পি কিউ আৰ এছ এই এটা ত্ৰিভুজ অংকন কৰিব লাগে তাৰপিছত পি কিউ 6 এনেকৈ দিয়া আছে আৰু আমি পি কোণটো নিৰ্ণয় কৰিব লাগে যে আমি জানো কি যে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি কিমান 360 ডিগ্ৰী তাৰে যদি তিনিটা দিয়া আছে তিনিটা বিয়োগ কৰিলে আমি পাই যাম যে তিনিটা বিয়োগ কৰি আমি 45 ডিগ্ৰী পি কোণৰ মান পাওঁ এতিয়া অংকনৰ ধাপবোৰ ইয়াত দিয়া হৈছে যে কিউ আৰ 4 সেন্টিমিটাৰ দৈৰ্ঘ্যৰ এটি ৰেখাখণ্ড আঁকি লোৱা হ'ল আৰু কিউ বিন্দুত আৰ কিউ এক্স 90 ডিগ্ৰী কোণ অঁকা হ'ল গতিকে স্কেলৰ সহায়ত আমি কি কৰিম এইখিনি ল'ম কিউ বিন্দুত কি কৰিম আমি ইয়াৰ পৰা 4 সেন্টিমিটাৰ দৈৰ্ঘ্যৰ এটা কি কৰিম ৰেখা টানিম এইটো আমাৰ হেৰি হ'ল ইয়াত লৈছোঁ ইয়াৰ পৰা ইয়ালৈকে 4 সেন্টিমিটাৰ আৰু এইটোক আমি নাম দিলোঁ কিউ আৰু আৰ বিন্দু এতিয়া তাৰপিছত কৈছে কিউ বিন্দুত আৰ কিউ এক্স 90 ডিগ্ৰী কোণ অংকন কৰিব লাগে গতিকে ইয়াত আমি এটা 90 ডিগ্ৰী কোণ অংকন কৰিম গতিকে ইয়াৰ পৰা এটা বৃত্তচাপ এনেকৈ ল'ব লাগিব তাৰপিছত ইয়াৰ পৰা এটা বৃত্তচাপ ল'ব লাগিব তাৰপিছত ইয়াৰ পৰা এটা বৃত্তচাপ ল'ব লাগিব এনেকৈ আৰু ওপৰ ফালে দুটা বৃত্তচাপ ল'লে হৈ যাব য'ত কাটিছে সেই বিন্দুৰ মাজেৰে আমি কি কৰিম এটা ৰশ্মি আঁকিম সেই ৰশ্মিটোৰ নাম হ'ব কিউ এক্স ৰশ্মি কিউ এক্স ৰশ্মি আৰু এইটো আমাৰ হ'ল 90 ডিগ্ৰী এংগল এইটো হ'ল এক্স তো কিউ ইয়াত কোনটো হ'ল আমাৰ কিউ এক্স 90 ডিগ্ৰী তাৰপিছত ধাপত কোৱা হৈছে যে আৰ বিন্দুত কিউ আৰ ৱাই 120 ডিগ্ৰী কোণ অংকন কৰা হ'ল আৰ বিন্দুত আমি 120 ডিগ্ৰী কোণ অংকন কৰিম তো আৰ বিন্দু এইটো ইয়াত 120 ডিগ্ৰী কোণ অংকন কৰিম গতিকে এনেকৈ এটা বৃত্তচাপ লোৱা হ'ল তাৰপিছত এইটো এটা কাটিলোঁ তাৰপিছত ইয়াৰ পৰা কাটা হ'ল এতিয়া যেটো বিন্দুত কাটিলে লাষ্টত এই বিন্দুৰ মাজেৰে এটা ৰেখা আঁকি দিম এটা ৰশ্মি আঁকিম এই ৰশ্মিটো কি কৰিছে এইখিনিক 120 ডিগ্ৰী কোণ উৎপন্ন কৰিছে এইটো হ'ল আমাৰ ৱাই ৰশ্মি আৰু ৱাই ৰশ্মি তাৰপিছত কি কোৱা হৈছে এই 4 নম্বৰত কৈছে যে কিউ এক্স ৰশ্মিৰ পৰা 6 সেন্টিমিটাৰ হোৱাকৈ পি কিউ কাটি লোৱা হ'ল তো কিউ এক্স ৰশ্মিৰ পৰা আমি 6 সেন্টিমিটাৰ দৈৰ্ঘ্যৰ ৰেখাখণ্ড কাটি ল'ম ইয়াৰ পৰা গতিকে স্কেলৰ সহায়ত সেইখিনি কাটিব লাগিব গতিকে ইয়াত আৰু ইয়ালৈকে 6 সেন্টিমিটাৰ গতিকে এইখিনি জুখি লওঁ এইখিনি কম্পাছটো মেলি ল'লোঁ তাৰপিছত এই কিউ বিন্দুটোৰ পৰা মই ইয়াত কাটি দিছোঁ তো যিটো বিন্দুত কাটিলে এইটোক নাম দিয়া হ'ল পি বিন্দু পি কিউ হ'ল পি এক্স কিউ এক্স ৰশ্মিৰ পৰা পি কিউ আমি কিমান 6 সেন্টিমিটাৰ কাটি ল'লোঁ 6 সেন্টিমিটাৰ তো এতিয়া কি কৰিব লাগিব যে তাৰপিছত ধাপত কোৱা হৈছে পি কিউ কি পি বিন্দুত কিউ পি জেড 45 ডিগ্ৰী অঁকা হ'ল তো এই বিন্দুটোত 45 ডিগ্ৰী কোণ অংকন কৰিব লাগিব আমি এইটো বিন্দুত কি কৰিম অলপ ঘূৰাই লওঁ এইটো এই বিন্দুটোত আমি 45 ডিগ্ৰী কোণ অংকন কৰিম গতিকে কম্পাছটো অলপ হেৰি কৰি ল'লে হ'ল তো এনেকৈ এটা বৃত্তচাপ ল'ব লাগিব তাৰপিছত এনেকৈ এটা কাটিব লাগিব তাৰপিছত ইয়াৰ পৰা কাটিব লাগিব অৰ্থাৎ ইয়াৰ পৰা অলপ বেছিকৈ ইয়াত কাটিলে আৰু আপোনালোকে এইখিনি মেইনটেইন কৰি ৰাখিব তো ইয়াৰ পৰা মই ইয়ালৈকে কাটিছোঁ এতিয়া ইয়াত কাটিলোঁ আৰু ইয়াত কাটিলোঁ এই দুটা বিন্দু য'ত কাটিছে দুটা চাপে ইয়াত মই
এই দুটা য'ত কাটিছে এই বিন্দুৰ মাজেৰে মই কাল্পনিক ৰেখাটো নাকো য'ত কাটে সেই বিন্দুটোত কাটিলোঁ। এতিয়া এইটো বিন্দু আৰু এইটোৰ বিন্দুৰ পৰা কি কৰিম দুটা বৃত্ত চাপ ল'ম। এইটো বিন্দু আৰু এইটো বিন্দুৰ পৰা এই বৃত্ত চাপ দুটাক কাটিলে য'ত সেই বিন্দুটোৰ মাজেৰে মই এটা ৰশ্মি আঁকিম। এইটো আমাৰ হ'ব 45 ডিগ্ৰী এংগল। এইটো আমাৰ 45 ডিগ্ৰী এংগল হ'ব। এইখিনি 45। তাৰপিছত এই বিন্দুটোৰ মাজেৰে গৈছে। তো ইয়াত য'ত কাটিলে এইটো জেড ৰশ্মি পি জেড ৰশ্মি, ইয়াত যিটো বিন্দুত কাটিলে ইয়াত পি জেড ৰশ্মি লিখিলোঁ। ইয়াত যিটো বিন্দুত কাটিলে সেই বিন্দুটোৰ নাম দিয়া হ'ল যে পি কিউ আৰ এছ বিন্দুৰ নাম দিয়া হ'ল। গতিকে আমাৰ এইখিনি আঁকিবলগীয়া আছিলে, চতুৰ্ভুজটো আমি পালোঁ যে পি কিউ আৰ এছ চতুৰ্ভুজটো আমি পালোঁ। এতিয়া এই অংকনৰ ঢাপবোৰ আপোনালোকে লিখিব। তো এইটো ভিডিঅ'ত আজি ইমানতে সামৰোঁ, কাৰণ নেক্সট ভিডিঅ'ত আপোনালোকে ইয়াৰ পিছত যিকেইটা প্ৰশ্ন আছে সেইকেইটাৰ সমাধান উলিয়াই দিম, অংকন কৰি দিম। তো আজিলৈকে ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো বা অংকনটো চাই ভাল লাগে আপোনালোকৰ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু পৰৱৰ্তী ভিডিঅ'বোৰ পোৱাৰ কাৰণে অল অপশ্যনটো ক্লিক কৰি ৰাখক আৰু বেল আইকনটো দবাই ৰাখক, যাতে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়। ধন্যবাদ।